আৰু ইয়া আজি বনাইছো স্পেশাল ছাগলী মাংসৰ কলিজা কাৰি। ৱাও কি ধুনিয়া গোন্ধ আহিছে। সামিকো ভি আপোনালোকৰ নতুন ভিডিও সকলোকে স্বাগতম জনাইছো। পোনপ্ৰথমে আপোনালোকক বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলো। বিশ্বকৰ্মা পূজাৰ যোনটো ব্লগ আছে সেইটো কাইলৈ আপলোড কৰিম। আজি যিহেতু বনাই মেলি আছে চ' কাইলৈ আপলোড কৰিম। স্পেচিয়েল বুলি একো নাই আৰু কি কি খাই কি কি মানে আমাৰ ঘৰত উলিয়াইছিলো সেয়াকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' কাইলৈ সেইটো ভিডিঅ' আপলোড কৰিম। আৰু আজি তাৰ আগতে আপোনালোকৰ এটা ছাগলী মাংস লিভাৰ কাৰী ৰেচিপি লৈছোঁ। মোক বহু দিনৰ পৰা কেইবাজনে কমেণ্ট কৰিছিলে ছাগলী মাংস লিভাৰ কাৰী এটা ধুনীয়া ৰেচিপি দেখাব বুলি। আগতে ছাগলী মাংস লিভাৰ এটা ফ্ৰাই ৰেচিপি দেখাইছিলোঁ, সেইটো খাবলৈ বহুত বেছি টেষ্টি হয়। আপোনালোকে যদি সেইটো ট্ৰাই কৰা নাই কৰিব, সেইটো ঘি দি পেলাই বনাই খায় বহুত বেছি টেষ্টি হয়। আপোনালোকে সেইটো ট্ৰাই কৰিব। আৰু আজি অলপ গ্ৰেভি টাইপ হ'ব আৰু আমাৰ মাও মানে হাতটো ভাগিলে, চ' মায়েও মানে কিবা এটা স্পেচিয়েল খাম বুলি ভাবিছে, ভাগিছে মানে ফ্ৰেকচাৰ হৈছে অলপ। চ' মায়ে এদিন কাম চাম কৰিব পৰা নাই, আমিয়ে কৰিব লগা হৈছে। চ' মায়ে বোলে কিবা এটা স্পেচিয়েল খাম বুলি কৈছিলে, আজি সেইকাৰণে মাক ছাগলী মাংস লিভাৰ কাৰী বনাই পেলাই খুৱাম। আশা কৰিছোঁ মানে ভিডিঅ' চাই ভাল পাব বুলি। যদি চেনেলটো নতুন কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যাতে আমি সোনকালে 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব পাৰোঁ। চ' আজি বনাম ছাগলী মাংস লিভাৰ কাৰী। বহুত দিনৰ পৰা এজন ল'ৰাইটো বহুত বেছি কমেণ্ট কৰিলে যে লিভাৰ কাৰী বনাব বনাব বনাব, মানে প্ৰায় 2-3 মাহমানৰ পৰা আগৰ পৰা কৰি আছিলে। চ' আজি ফাইনেলি লিভাৰ কাৰী হৈ যাব। আৰু ইয়াতে ছাগলী মাংসত ইয়াত 1/2 কেজি আছে লিভাৰ আৰু কলডিল বুলি যে কয় কলডিলটো, আৰু লগতে তেল অলপ মিক্স আছে, তেলটো মানে ধুনীয়া টেষ্ট দিব। আৰু এইফালে কেৰাহীখন পাতিলোঁ, এতিয়া ইয়াতে তেল দিব হৈ গ'ল, কেৰাহীখন গৰম হৈছে। আৰু বনাওঁতে ৰেচিপিটো বনাওঁতে আপোনালোকে তেলটো অকণমান এইটো সৰহকৈ দিব, এই ৰেচিপিটো তেলটো অকণমান সৰহকৈ প্ৰয়োজন হ'ব। তো এইফালে তেলটো অকণমান সৰহকৈ দিছোঁ। আৰু ইয়াতে প্ৰায় 300 গ্ৰামমান পিঁয়াজ লৈছোঁ। পিঁয়াজটো আচলতে 1/2 কেজিমান ল'লে বেছি ভাল হয়, 300 গ্ৰামমান ল'লেও হ'ব বাৰু। আৰু আপোনালোকৰ দৰকাৰ হ'ব আদা নহৰু আৰু জিৰা আৰু জালুক। যদি ৰেড চিলিটো অপশ্যনেল হয় আপোনালোকে ৰেড চিলি দিব পাৰিব, মানে ইচ্ছা কৰিলে দিব, যদি ইচ্ছা নকৰে আপোনালোকে ৰেড চিলিটো নিদিব। চ' তেলখিনি গৰম হ'ব দিওঁ। তেলখিনি গৰম হ'ল, এতিয়া ইয়াতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি হাফ ডান হোৱালৈকে ধুনীয়াকৈ ভাজি থাকিব লাগিব। তেলটো ইচ্ছা কৰিলে আপোনালোকে আৰু অলপ দিব পাৰে, মই তেলটো কমাই দিছোঁ মানে যিহেতু চৰ্বিটো আছে। পিঁয়াজখিনি আপোনালোকে ইমানটোমান সিজালৈকে হাফ ডান হোৱালৈকে আপোনালোকে ভাজি ল'ব। আৰু এতিয়া আমি ইয়াতে কলিজা আৰু কলডিলখিনি দি দিম। চৰ্বিখিনিও একেলগতে দি দিছোঁ আজি। মাংস বনালে মই নৰ্মেলি চৰ্বিখিনি পিছত দিওঁ। এতিয়া জুইটো অকণমান কমাই দিব লাগিব। আৰু এতিয়া ইয়াতে নিমখটো দি দিম, যোনখিনি যে ভণ্টিক দিব লগাই দিছোঁ। দুই মিনিট সময় এনেকৈ ভাজিব লাগিব। তাৰপিছত ইয়াতে আদা নহৰু পেষ্টটো দিব লাগিব আৰু জিৰা পেষ্টটো দিব লাগিব। জিৰা জালুক সেইটো পেষ্টটো বনাই ল'ব পাৰে, আপোনালোকে গুড়িও কৰি ল'ব পাৰে। আমাৰ তাত আমি গুড়িয়ে কৰিলোঁ চবলৈ, হয়নে? গুড়ি কৰি থোৱা আছে নচলি। আৰু এতিয়া ইয়াতে আদা নহৰু পেষ্টটো দি দিব লাগিব। চ' ভণ্টি কিফাল দিব লগাইছোঁ, প্ৰায় 1.5 চামুচৰ সমান আৰু আদা নহৰু পেষ্ট দিছোঁ। মাংসখিনি যিহেতু আমি ইয়াতে ইচ্ছা অনুসৰি দিব আপোনালোকে, আমি 1/2 কেজি দিছোঁ। যদি ফ্লেভাৰটো বেছিকৈ লাগে অকণমান নহৰুটো আদাতকৈ আপোনালোকে নহৰু ফ্লেভাৰটো অলপ বেছিকৈ দিব, ইয়াত বেছি টেষ্টি লাগে। তেতিয়া অকণমান পানী দুই লিটাৰ দিয়া। আৰু এতিয়া 1 চামুচ ইয়াতে জিৰা আৰু জালুকৰ পেষ্টটো দিব। মোৰ কিন্তু মানে অলপ কাঁহ হৈ আছে, কাঁহটো মানে কথা ক'লে মানে অকণমান কাঁহ আহি যায়। চ' এইফালে দি দিয়া জিৰা আৰু জালুকৰ 1 চামুচ দিব। ইয়াত জিৰা আৰু জালুক অকণমান ভাজি পেলাই পিচি থোৱা আছে। আৰু ইয়াত বস্তু দিবলৈ আছে হালধি চালধি এইবিলাক দিবলৈ, কিন্তু এতিয়া নাই হোৱা। এইখিনি এনেকৈ আপোনালোকে 5 মিনিট ভাজি ল'ব। এতিয়া আমি এনেকৈ 5 মিনিট ভাজি ল'ব লাগিব। প্ৰায় 5 মিনিট সময় ভাজিলোঁ। মাংস ছাগলী মাংস তেলখিনি আৰু পিঁয়াজখিনি গলিব ধৰিছে লাহে লাহে, অলপ বেছিখিনি তেলটো বিৰিঙিব ধৰিছে। আৰু আপোনালোকে চাগে মন কৰিছে এতিয়ালৈকে মই ইয়াতে হালধি দিয়া নাই। চ' এতিয়া আমি হালধি দিম, জোখ অনুযায়ী হালধি দিব। আৰু আপোনালোকে যদি জ্বলাটো খায় তেতিয়াহ'লে আপোনালোকে, আৰু কালাৰটো যদি লাগে তেতিয়াহ'লে আপোনালোকে ৰেড চিলি দিব পাৰে। অকণমান পানী দি দিব লাগিব আপোনালোকে।
আৰু কাশ্মীৰটো নিদিলো আমা মানে কাশ্মীৰ হেতু বেয়া হৈ গৈছে অকমান সো এখানে দিয়া নাই পানীটো এতিয়া অকমান হিজিব দিম আৰু অকমান পানী দিব লাগিব এতিয়া ডাইৰেক্ট গুটেখিনি পানী দি নিব সো ইমানটো সেৰ অকমান পানী এতিখিনি মছলাখিনি হিজক এতিয়া ধনিয়া আৰু হালধি দি দিহেছো ধুনিয়া নাম কালৰ হৈছে সব কালৰ ধুনিয়া আহিব তাৰপিছত আৰু অকমান পানী দিম এতিয়া নহয় প্ৰায় এতিয়া এখিনি 5 মিনিট সময় ভাজি লম ভালৰে মাংসখিনি ধুনিয়া 5 মিনিট সময় ভাজি লওঁ আৰু কি ধুনিয়া সব তেল বৰিং হৈছে পিয়াজখিনি হৈছে ইয়া আর ইয়াতে এতিয়া অকমান গরম পানি দিব লাগিব মাংসখিনি যেহেতু ভালদরে সিজাবলে মানে কলিজাখিনি ভালকে সিজাব বেশি পানি নহয় জাস্ট অকমান দিম সাইড সাইড পা হয়ে গল এতিয়া ধুনিয়াকে উতলিব দিম অন্য ইয়াত একো দিব লাগে যদি আপোনাৰ ঘৰত কেঁচা ধনিয়া আছে একদম নমাব সময়ত কেঁচা ধনিয়া দি দিব আৰু একেবাৰে আজি আমি এটা পেষ্ট কৰা সময়ত আপোনাক ৰেচিপি দেখাইছো এয়া আৰু প্ৰায় 10 মিনিট সময় ৰাখিম আমাৰ ৰেচিপি কমপ্লিট হৈ যাব যদি শেষত কেঁচা ধনিয়া থাকে কেঁচা ধনিয়া দি পেলাই আপোনাক গার্নিশ কৰি দিব ধুনীয়া লাগিব খাই পেলাই কেনেকুৱা লাগিছে আপুনি কমেন্ট কৰিব ফাইনালি আমাৰ লিভাৰ কাৰি ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে আপুনি কমেন্ট কৰিব আৰু আজি মায়ে টেষ্ট কৰিব মায়ে নে মায়ে খাব নাই আছে মায়ে অকণমান টেষ্ট কৰিছে মই বাকি দিম কাৰণ মাৰ এদিন কথা এটা হ'ল মই আপোনাক দেখাই আছো মায়ে অকণমান টেষ্ট কৰি দেখাব মায়ে মানে আজি কিবা এটা খাওঁ খাওঁ কৈছিলে মানে স্পেচিয়েল কিবা এটা চ' সেইকাৰণে আজি বনাই খুৱাইছোঁ তো মা মানে পৰিলে পাকঘৰত সেইকাৰণে অকণমান হাতটো ধুপাল অকণমান ফ্ৰেকচাৰ হৈছে এতিয়া চাওঁ বেণ্ডেজ লগাই থ'ব এনেকৈ আৰ্ম পোষ্ট লগাই থ'লে চ' মায়ে ভাত খাব নালাগে টেষ্ট কৰিছিলে মাংসটো টেষ্ট কৰিছিলে হ'ল হাতটো এনেই ফটো অকণমান দিছোঁ আৰু মানে পিছত একে হেৰিকে খাব মাংসটোকে টেষ্ট কৰি চাব কি হৈছে তো আৰু গ্ৰেভিটো কেনেকুৱা আছে আপুনি কমেণ্ট কৰিব ধুনীয়া গ্ৰেভি বনিছে চব এনেকৈ আপোনালোকে ছাগলী মাংস যোনটো লিভাৰ আছে সেইটো আপোনালোকে কাৰি বনাই চাব লিভাৰ আৰু কলডিলটো মিক্স আছে আৰু যদি বনাই আপোনালোকে অকণমান তেলো লৈ ল'ব এনেকুৱা চৰ্বি অকণমান লৈ ল'ব তেতিয়া বেছি টেষ্ট আহে ইয়া চব গ্ৰেভি ধুনীয়া বনিছে তো ভাতৰ ৰাতিটো খাব নোৱাৰি অকণমান চামুচ খাই খাব মায়ে এনেকৈ চামুচে খাব লগা হৈছে আৰু এতিয়া ভণ্টিও কেতিয়াবা খুৱাই দিয়ে ধুনীয়া আহিছে নে এইটো চৰ্বিটো আৰু ছাগলী মাংস যোনটো লিভাৰ আছে সেইটো মই ফ্ৰাই কৰি দেখাইছিলোঁ সেইটোও বহুত ধুনীয়া লাগে ঘি দি পেলাই সেইটো বহুত ধুনীয়া লাগে আপোনালোকে ট্ৰাই কৰিব সেইটো ফ্ৰাই কৰা ভিডিঅ' আছে সেইটো আপোনালোকে যদি যোনটো স্প্ৰিং অনিয়ন বুলি যে কয় সেইটো দিলে বেছি ভাল লাগে মানে পিঁয়াজৰ পাতটো দি দিলে বেছি ভাল লাগে খাই বুজাওঁ চিম্পুলকৈ বনাইছোঁ আৰু খালী বস্তুবিলাক দিয়াৰ টাইমটো বেলেগ বেলেগ হয় এনেকৈ আপোনালোকে বনাই চাব পাৱাৰ পিছ খাইছোঁ ধুনীয়া পুৰা চফ্ট হৈছে ধুনীয়াকৈ সোমাই গৈছে এইখন কাটা চামুচখন চ' মায়ে অলপ খাই মিলি লওক আমিও খামগৈ এতিয়া আৰু এয়া আজি ভিডিওটো ইমান আছিলে আশা কৰিলোঁ আমি ভিডিঅ' চাই ভাল পালে বুলি যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব যাতে আমি সোনকালে 100K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব চ' আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় কৰাৰ নিজৰ বিচাৰ আহিব ভগৱানৰ নাম লৈ কাম কৰি যাব দিন ধনী সফল হ'ব আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব।